সমুখত আছে বিৰাটেই টেষ্টি খানা আপোনালোকে ছাগলী মাংস খাই কোনে ভাল পায় এটা কমেণ্ট কৰি জনাই দিব আজি আহিছোঁ নগাঁৱত হাই গাইজ কি খবৰ সকলোৰে আজিৰ ভিডিঅ'টো হ'ব গৈছে নগাঁৱৰ পৰা তো বহুত দিনৰ মূৰত নগাঁও হৈছিলোঁ আগতে এটা ভিডিঅ' বনাইছোঁ নগাঁৱৰ ওপৰত আৰু থাম্বনেইল টাইটেল চাই আপোনালোকে গমেই পাই গৈছে খাইছাং বুলি এখন ধুনীয়া ৰেষ্টুৰেণ্ট আছে নগাঁৱত আপোনালোকে যিসকল নগাঁও ছাইডৰ হয় এই হয়তো নাম শুনিছে হয়তো খাই পাইছে যদি পোৱা নাই বা এইফালে আহিলে আপোনালোকে আহিব পাৰিব ইয়াতে অসমীয়া খাদ্যটো পোৱা যায় থলুৱা থালিটো পাই যাব লগতে ইণ্ডিয়ান চাইনিজ খানাও পোৱা যায় সমুখত ধুনীয়া ধুনীয়া খানা লাগি গৈছে আপোনালোকে একদম বিৰিয়ানীৰ পৰা চিকেন বাটাৰ মছলা মাটন সকলো খানা আছে বাটাৰ নান ফ্ৰাইড ৰাইচ গোটেই আছে ভিডিঅ'টো লাষ্টলৈকে চাই দেখাই আছোঁ প্ৰথমতে লোকেশ্যনটো জনাই লওঁ ইয়াৰে খাইছাং নামটো বহুত ধুনীয়া লগতে খানা ইয়াৰ পৰা যিটো এটা মানে সুগন্ধি ওলাই আছে মই কি ক'ম তো ভিডিঅ'টো লাষ্ট আজি মই এইখনতে আহিছোঁ খাইছাং নামটো বহুতেই বেছি ধুনীয়া তো ভিতৰত মই দেখাই আছোঁ আৰু এওঁলোকৰ এখন ফাষ্টফুডৰ এনেকুৱা ভেনু আছে যিটো অপজিট ছাইডে বহে গধূলি তো সেইফালে বহিব গধূলি টাইমত মানে ফাষ্টফুডৰ কাৰণে কিন্তু ৰেষ্টুৰেণ্টখন এইখন তো দেখাই আছোঁ আপোনালোকক আৰু লোকেশ্যনটো যদি জনাই দিওঁ আপোনালোকক কাষতে আছে শ্যাম মন্দিৰ নগাঁৱৰ শ্যাম মন্দিৰ আৰু মই লোকেশ্যনটো এইফালৰ পৰা দেখাই দিছোঁ যদি গুৱাহাটী ছাইডৰ পৰা আপোনালোকে নগাঁও অভিমুখে আহে গুৱাহাটী ছাইডৰ পৰা নগাঁও অভিমুখে আহিলে লক্ষীনগৰ চাৰিআলি লক্ষীনগৰ চাৰিআলি আগত আছে লক্ষীনগৰ চাৰিআলি আপোনালোকে ক্ৰছ কৰিয়ে যিটো শ্যাম মন্দিৰ পাব শ্যাম মন্দিৰৰ কাষতে খাইছাং লোকেশ্যনটো আপোনালোকক জনাই দিছোঁ বাকী গুগল লোকেশ্যনটো দি দিম শ্যাম মন্দিৰ লক্ষীনগৰৰ একদম কাষতে তো এইখনে খাইছাং বলকচোন খাইছাং আৰু সোমাই এইটো পৰিৱেশ এইটো হ'ল ইয়াৰে ইণ্টেৰিয়ৰ দেখিবলৈ পাইছে পূৰা জাপি তাপি লগোৱা আছে ইয়াৰে ধুনীয়া ধুনীয়া খানা সমুখত লাগি গৈছে আৰু দেখি পেলাই ভাল লাগি গৈছে আপোনালোকে দেখিবলৈ পাই আছে আৰু কি কি আছে খানাত মই আপোনালোকক জনাই আছোঁ দেখিবলৈ পাইছোঁ প্ৰথমতে চাই লওক কেনেকুৱা ধুনীয়া ধুনীয়া খানা আছে তো প্ৰথমতে এইখন দেখাইছোঁ এইখন হ'ল ইয়াৰে স্পেচিয়েল ভেজ থালি হয় এইফালে আছে ইয়াৰে তন্দুৰী চিকেন বহুতে খাই ভাল পায় তন্দুৰী চিকেনটো ইয়াৰে তো তন্দুৰী চিকেন আছে এইফালে আছে শাহী পনীৰ ভেজিটেৰিয়ানসকলৰ কাৰণে ধুনীয়া শাহী পনীৰ এইফালে আছে চিকেন মঞ্চুৰিয়ান দেখিবলৈ পাইছে ধুনীয়া চাইনিজ ডিছ আৰু এইফালে হ'ল চিকেন বাটাৰ মছলা এইটো ইয়াতে বহুত চেল হয় দেখিবলৈ পাইছে এইটো ধুনীয়াকৈ দিছে আৰু মোৰ এইটো দেখাত ভাল লাগিছে যিটো ভাল পাওঁ খাই এইফালে আছে ভেজ ফ্ৰাইড ৰাইচ ধুনীয়া আৰু ইয়াৰে ম'ম' চিকেন ম'ম' বহুত চেল হয় এইটো সেইকাৰণে লৈছোঁ আৰু এইফালে আছে বাটাৰ নান ধুনীয়াকৈ আৰু এইফালে আছে মটকা বিৰিয়ানি ইয়াৰে মটকা বিৰিয়ানি পোৱা যায় আৰু এইফালে আছে মটন ৰগন জোচ তো ছাগলী মাংস যিসকলে খাই ভাল পায় আপোনালোকে পাই যাব মটন ৰগন জোচ লগতে বেলেগ বেলেগ আইটেমো পাব এইফালে আছে ইয়াৰে ফিছ কাৰী ৰৌ মাছ ফিছ কাৰী দেখিবলৈ পাইছে বাকী থালিখনত কি কি আছে জনাই আছে এইখন হ'ল ইয়াৰে ভেজ থালিত আছে পদিনা চাটনি এইটো মিক্স চাটনি আছে এইফালে শুকান মাছৰ এনেকুৱা চাটনি আছে আৰু এইফালে ৰঙালাও আলু চব্জি আছে এইফালে আছে খাৰ ন এইফালে আছে কুণ্ডলি এইফালে বেঙেনা পিটিকা আৰু এইফালে মাছৰ মুড়ি ঘণ্টা মানে আৰু যদিও ভেজ থালি বুলি কৈছোঁ মাছৰ এই দুটা আইটেম আছে সেইটো আপোনালোকে একদম পিয়ৰ ভেজিটেৰিয়ানসকলে স্কিপ কৰিব পাৰে আৰু লগতে আছে বুটৰ দালি আৰু মাহৰ দালি আৰু পায়স লগতে এইকেইটাও আছে এইটো লেমন চোডা আছে এইটো এপল গ্ৰীণ আছে আৰু এইটো ইয়াৰে অৰিঅ' শ্বেক আছে তো খানা এইখিনি ধুনীয়াকৈ খাব লাগে আৰু সঁচাকৈ মানে ইমান ধুনীয়া লাগিছে বিশেষকৈ চিকেন বাটাৰ মছলাটো আৰু মটন ড্ৰেগন জুচটো দেখাই আছে তো ইয়াৰে ম'ম'টো একদম ঠাণ্ডা হৈ যাব প্ৰথমতে ধুনীয়া চচ দিছে ইয়াৰে ম'ম'টো মানে লোৱাৰ কাৰণ হ'ল ম'ম'টো বহুত চলে দেখিবলৈ গৈছে তো ইমান মজা মজা খানা থাকিলে ম'ম'টো বাৰু ইমান এটা খোৱা নাযায় খাব মন নাযায় খাম বাৰু পিছত ম'ম'টো খালোঁ আৰু এইবাৰ ইয়াৰে তন্দুৰী চিকেন দেখিবলৈ পাইছে তো এনেকুৱা ধুনীয়া চাৰি পিছ আছে লগতে চালাড আছে তো তন্দুৰী চিকেন কোনে কোনে খাই ভাল পায় আপোনালোকে জনাব ৰ'ব এনেকৈ লৈ ল'ব লাগিব আকৌ তো তন্দুৰী চিকেন তন্দুৰী চিকেন আপোনালোকে খাই ভাল পায় নে কমেণ্ট কৰি জনাব এইটো ওৱান অফ দ্য বেষ্ট ডিছ হয় চিকেনৰ যদি আপোনালোকে এনেকুৱা তন্দুৰী ষ্টাইল খানা খাই ভাল পায় তেনেহ'লে তন্দুৰী চিকেন হয়তো সকলোৰে ফেভৰেট তো ইয়াৰে যিটো স্মকিনেছ থাকে বা তন্দুৰী ফ্লেভাৰ থাকে মছলা পাতিৰ ওপৰত এটা লেয়াৰ থাকে ভালেই লাগে খায় আৰু ইয়াতো ধুনীয়াকৈ বনাইছে আপোনালোকক প্লেটিংখনো দেখাইছোঁ আৰু ইয়াৰ ছালাড আছে তো ছালাডৰ লগত খায়ো ভাল লাগিছে তো দেখাই দিছোঁ ধুনীয়া চাৰি পিচ আছে আৰু এনেকুৱা বুঢ়িয়া পিচ তো খাই বিৰাট ভাল লাগিছে খাই ভালেই লাগে বাৰু আৰু ইয়াৰে যিটো আমৰ এটা ড্ৰিংক আছিলে সেইটো বঢ়িয়া ৰিফ্ৰেছিং আছিলে তো সেইটো খালোঁ ইয়াৰ লগত কিন্তু মই এক্সাইটেড হৈছোঁ বাটাৰ মছলা খাবলৈ আৰু গাইজ এইবাৰ হ'ল বাটাৰ নান আৰু বাটাৰ নানৰ লগত শাহি পনীৰ আৰু শাহি পনীৰটো দেখিবলৈ পূৰা ক্ৰিমি টেষ্টি লাগি আছে ইয়ামি লাগি আছে তো মানে এনেকুৱা ক্ৰিমি মানে ডিছটো খাই ভালেই লাগে নানৰ লগত স্পেচিয়েলি তো সেইটো ট্ৰাই কৰিবৰ কাৰণে মানে বাটাৰ চিকেন বাটাৰ মছলা খাবলৈ মই বেছি এক্সাইটেড হৈ আছোঁ তাৰ আগত পনীৰ মানে শাহি পনীৰটো খাওঁ আপোনালোকক দেখালোঁ আৰু এইটো বিৰাটেই টেষ্টি আছিলে তো এটা কথাই ক্ৰিমি হয় বহুত বেছি তো আপোনালোকে যদি এনেকুৱা মিঠা টাইপৰ মানে আঞ্জা খাই ভাল পায় মানে মিঠা টাইপৰ ডিছ খাই ভাল পায় আৰু তো আপোনালোকেতো ভাল পাব কিন্তু বাটাৰ মছলাৰ কাৰণে এক্সাইটেড তাৰ আগত শাহি পনীৰটো খাই ভালেই পালোঁ আৰু এইবাৰ চিকেন বাটাৰ
মশলা তো চিকেন বাটার মশলা হল এটা নানৰ লগত খোৱা মোৰ কাৰণে আৰু ফেভৰিট ডিছ ভাতৰ লগত নহয় বাৰু বাকী আপোনালোকে জনাবচোন আপোনালোকে এনেকুৱা খানা খাই ভাল পায় নে নাপায় আৰু এইখিনিতে জনাই দিওঁ বহুতে সুধি থাকে তুমি ইমান খানা খোৱা শকত কিয় নোৱা একচুৱেলি মই ইমানো নাখাওঁ মই জাষ্ট টেষ্ট কৰোঁ অলপ অলপ সেনেকৈ হ'লেও বহুত খোৱা যায় বাৰু কিন্তু তথাপিও গোটেই খানা মই শেষ কৰি নিদিওঁ লগত মোৰ লগত দুজন তিনিজন থাকে আমি একেলগে শ্বেয়াৰ কৰি খাওঁ তো সেইটো জনাই দিলোঁ আপোনালোকক আৰু চিকেন বাটাৰ মচলাৰ যিটো গ্ৰেভি সেইটোও খাই ভাল পালোঁ আৰু ইয়াতে চিকেন বাটাৰ মচলাটো বহুত চলে বুলি শুনিছোঁ মানে মানুহে প্ৰিফাৰ কৰে এইটো খাবলৈ ইয়াত আহি পেলাই তো সেইটো সেইকাৰণে ভালো লাগিল মোৰ বাৰু আৰু পিচটো দেখিবলৈ পাইছে পূৰা ডাঙৰ চিকেনৰ পিচ তো ৱাও এইটো মানে মুখত মানে কি ক'ম আৰু মানে যেতিয়া খালোঁ বিৰাতে ভাল পালোঁ তো সেই এক্সপিৰিয়েঞ্চটো আপোনালোকক জনালোঁ আৰু এতিয়া ভইচ অভাৰ কৰি আছোঁ এতিয়া মোৰ আকৌ খাব মন গৈ আছে দেখিবলৈ পাইছেনে তো নাইচ চিকেন বাটাৰ মচলা ইজ নাইচ আপোনালোকে যদি এতিয়ালৈকে এইখনত খোৱা নাই খাইছাঙত আপোনালোকে খাই সঁচাকৈ চাব পাৰে চিকেন বাটাৰ মচলা আৰু নানৰ যিটো মানে কম্বো ইট ইজ নাইচ তো মটন ৰোগান জোছ সেইটো খাম বাৰু তো সঁচাকৈ চিকেন বাটাৰ মচলাটো খাই বিৰাতে ভাল পালোঁ বহুত টেষ্টি আছিলে আৰু এইবাৰ খাম ফ্ৰাইড ৰাইচ এয়া ভেজিটেবল ফ্ৰাইড ৰাইচ আৰু চিকেন মঞ্চুৰিয়ান তো চাইনিজ আপোনালোকে যদি খাব বিচাৰে চাইনিজ ফুডে এভেইলেবল তাৰ মাজৰ পৰা মই এই দুটা প্ৰিফাৰ কৰিছোঁ আৰু ইয়াৰে কম্বটো বহুতে বেছি ভাল পালোঁ ফ্ৰাইড ৰাইচ আৰু ধুনীয়া এয়া দেখিবলৈ পাইছে মঞ্চুৰিয়ান তো ইট ৱাজ নাইচ তো পুৰা পেট ভৰিব ধৰিছে আৰু এফালে থালিখন খাব আছে আপোনালোকক দেখাই আছোঁ তো ভাল পালোঁ বাৰু আৰু এইবাৰ হ'ল ইয়াৰে মটকা বিৰিয়ানি ইয়াতে বিৰিয়ানিটো এনেকৈ মটকা কৰি আপোনালোকে পাই যাব যদি আপোনালোকে বিৰিয়ানি খাই ভাল পায় তেনেহ'লেতো ট্ৰাই কৰিব পাৰিব তো লেগ পিচটো মানে চিকেনৰ লেগ পিচটো বঢ়িয়াকৈ লৈ ল'লোঁ আৰু বিৰিয়ানিটো মই যেতিয়া খালোঁ সেইটো ভাল পালোঁ ঠিক ঠাক পালোঁ কিন্তু বাটাৰ মচলাক পৰা নাই গেছ বা বাকী বেলেগ ডিছকেইটাক মানে মই ক'ব গ'লে আৰু বিৰিয়ানি যিটো মোৰ ফেভৰেটটো বঢ়িয়া লাগিলে খাই পেলাই মানে মই এটা কথাই ক'ম বাটাৰ মচলা ইয়াৰ ওপৰত আছে তাৰপিছত বিৰিয়ানিটো খাই ভাল পালোঁ যদি ভাল পায় আপোনালোকে খাব পাৰে ট্ৰাই কৰিব পাৰে কিন্তু আকৌ এবাৰ কৈছোঁ বাটাৰ মচলাটো বিৰাটেই টেষ্টি সঁচাকৈ কৈছোঁ দেখিবলৈ পাইছেনে তো বাকী চিকেনটো ভালেই পাওঁ আৰু ধুনীয়াকৈ বিৰিয়ানি বিশেষকৈ বিৰিয়ানিৰ চিকেনটো খাই ভালেই লাগে আৰু এইবাৰ বেছি দেৰি নকৰোঁ ইয়াৰে যিখন থালি এই থালিখনো বহুত চলে ইয়াতে দুপৰীয়া টাইমত মানুহে থালিখনেই প্ৰিফাৰ কৰে আৰু এতিয়া শুকান মাছৰ চাটনি এটা আছে যিটোৰ ফ্লেভাৰ একদম বেছি আছিলে মানে পূৰা একদম মই ষ্ট্ৰং ফ্লেভাৰ এটা আছিলে আৰু বেঙেনা চেঙেনা গোটেইখিনি খালোঁ আৰু এয়া হ'ল বুটৰ দালি এটা বুটৰ দালিৰ চব্জি তো সেইটো খাইও ভাল পালোঁ কিন্তু মই এক্সাইটেড হৈ আছোঁ ৰোগান জোছ খাবৰ কাৰণে তো গোটেইখিনি খাই পেলাই ডাইৰেক্ট ধৰিছোঁ মটন ৰোগান জোছ কাৰণ ছাগলী মাংস মোৰ ফেভৰেট হয় আপোনালোকে ছাগলী মাংস খাই কোনে কোনে ভাল পায় এবাৰ কমেণ্ট কৰি নিশ্চয় জনাই দিব ব্ৰইলাৰ ভাল পায় নে ছাগলী মাংস খাই ভাল পায় তো কমেণ্ট কৰি জনাই দিব তো ময়ো বঢ়িয়াকৈ খালোঁ নাইচ ভাল লাগিলে খাই পেলাই বিশেষকৈ মছলাটো যিটো মছলা ফৰ্ম হৈছে সেইটো ভাল লাগিলে অকণমান মছলা পাতিৰ পৰিমাণটো বেছি আছে কাৰণ ছাগলী মাংসত অলপ মছলা পাতি দি খাই ভাল লাগে আপোনালোকে কমেণ্ট কৰি জনাব খাই ভাল পায় নাপায় তো দুপিচমান পূৰা মাৰি দিলোঁ তো বাপৰে বাপ বিৰাটে টেষ্টি আছিলে মোৰ মানে এতিয়াও খাব মন গৈ আছে ভইচ অভাৰ যদি কৰি আছোঁ এয়া মই পিচটো দেখাই দিছোঁ আপোনালোক চাওক আৰু ডাইৰেক্ট সোমাই দিছোঁ আৰু লগতে ইয়াতে মাছো আছিলে মাছটো নাখালোঁ বাৰু দেখাই দিছোঁ আপোনালোকক আৰু লগত কল্যাণো আছে সিও খাব এতিয়া কি কল্যাণো খাই আছে কেনেকুৱা পাইছা নগাঁৱৰ চাইডৰ পৰা কোনে কোনে চাই আছে তাক কমেণ্ট কৰি জনাই দিব এইখনত খাই পাইছে নে কমেণ্ট কৰি জনাই দিব লগতে জনাই দিওঁ চুইগি জমেটোটো এওঁলোক এভেইলেবল হৈ আছে আপোনালোকে একদম অৰ্ডাৰ কৰি পেলাই নগাঁও এৰিয়াৰ মানে ওচৰে পাজৰে খাব পাৰিব লগতে এওঁলোকৰ অফলাইন ডেলিভাৰীও আছে এই নম্বৰটো যিটো ডিছপ্লে শ্ব' হৈ আছে লগতে ডিছক্ৰিপশ্যনত চেক কৰিব সেই নম্বৰটোত ফোন কৰি পেলাই আপোনালোকে অনলাইন অৰ্ডাৰো কৰিব পাৰিব আৰু ইয়াতে আহিও খাব পাৰিব বঢ়িয়াকৈ ধুনীয়া ধুনীয়া খানা তো মইতো ভাল পালোঁ আপোনালোকে কমেণ্ট কৰি জনাব ভিডিঅ'টো চাই কেনেকুৱা পাইছে লাইক কৰি দিব ছাবস্ক্ৰাইব কৰি দিব চেনেলটো আৰু ফ'ল' কৰি দিব যদি ফেচবুকত চাই আছে নেক্সট ভিডিঅ'ত লগ পাম নগাঁৱত আৰু কি কি ভিডিঅ' চাব বিচাৰে আপোনালোকে কমেণ্ট কৰি জনাই দিব আকৌ আহিব লাগিব তেতিয়ালৈকে বাই বাই টেক কেয়াৰ হৈছে অকল আবিল যোৱা অসম বাই বাই গাইছ